ফ্ৰেণ্ডছ দিয়াজুক অনিতিকলৈ স্বাগতম জনাইছো। আজি বিহু বুলি আমাৰ ঘৰলৈ মাৰ মামীৰ দুজনী ছোৱালী আছে, মোৰ বা হয় আৰু এজনী বা বিয়া হৈ পেলাই এতিয়া তেজপুৰত থাকে, আজি আহিব আমাৰ ঘৰলৈ। আৰু কৰিম এতিয়া ইহে বহি আছোঁ আৰু এতিয়া ৰেডি চেডি হৈ এতিয়া মোবাইলটো অলপ চাই আছিলোঁ, তাৰপিছত বোলো ব্লগ এটা কৰিব লাগে বুলি কৈ আহি গ'লোঁ। তো চাই দেখক, আলহী আহি পালেহি, মই আপোনালোকক অলপ পিছত দেখাম। এতিয়া প্ৰথমে মোৰ কিছুমান কাম আছে, মই কৰি লওঁ সেইখিনি, মানে মায়ে মোক দিয়া কিছুমান কাম সেইখিনি কৰি পেলাই আপোনালোকক দেখাই আছে। এয়া দেই, এয়া নানো, আপোনালোকে ব্লগ এটা দেখিছে লৰালৰিকৈ ক'লে গ'লোঁ বুলি, এইটো লাষ্ট কৰিছে দেখিছেনে, মই আপোনালোকক কিবা দেখাইছোঁ। এতিয়া অলপ বেডমিণ্টনখনকে খেলি ল'ম বলক, মই বেডমিণ্টন খেলি খুবেই ভাল পাওঁ, তো এতিয়া বেডমিণ্টন তাৰ লগত খেলি লওঁ অলপ। খেলিলোঁ হয় বেডমিণ্টন, কিন্তু মানে কি হয়, ককটো ওপৰত পৰি থাকিলে টিঙৰ ওপৰত, এতিয়া কোনে আনিব, এতিয়া ইণ্ট্ৰডাকশ্যনটো দি দিয়া, চবেই দেখিছিলেই চাগে লৰালৰিকৈ, তোমাৰ নামটো কৈ দিয়া ইয়াত ভালকৈ। মাই নেম ইজ অভিজ্ঞান বৰা। অঁ আৰু আজি আহিছে, এতিয়া দেখাই থাকিম বোলা, সঞ্জীৱাক দেখাম, এটা ব্লগত আপোনালোকে দেখিছিলে। হাই, কি কি চাই আছা? এয়া আদা নহৰু মাংসৰ কাৰণে। অঁ আৰু নানাটো দেখিলেই। মই এইডাল লগাই লৈছোঁ, মোৰ বহুত খং উঠি আছে, সেইটো কাৰণে মই এডাল, মোৰ শিংডাল গজি গ'ল। আৰু কি কৰি আছা? লুডু খেলোঁ, অলপ টাইম পাছৰ কাৰণে লুডুকে খেলোঁ। এয়াটো কি ডিজাইন, এতিয়া আমি খেলি লওঁ, তাৰপৰা উইনাৰটো কম কোন হ'ল। হাৰা জিকা হৈ গ'ল, মই হাৰিলোঁ আৰু নানু জিকিলে, নানু জিকিলে, অঁ মই হাৰি গ'লোঁ। মানে হেৰি, মোক গুটিয়ে লোৱা নাই, এনেই মোবাইলতো ওলাইছে, ইয়াত মোক গুটি 10 মিনিটমান মই গুটিয়ে লোৱা নাই, তাৰপৰা তেনেকৈ চাঞ্চ দিছোঁ তোমাৰ, অঁ চাঞ্চ দিলা যদিও, তাৰপিছত সি কাটি দিছে চাঞ্চ দি পেলাই, তাৰপিছত তাৰপৰা ওলালে আৰু যেনে তেনে, এই গুটিটো বাৰু 6টা ওলালে আৰু যেনে তেনে, আৰু গুটিটো ওলোৱাৰ পিছত আৰু এইটো এইটো আমাৰ দিয়া এই লাকি গুটি, এইটো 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 মই দেখাইছোঁ ৰবা, এইটো মানে মোৰ গুটি, এইটো নানু গুটি, এইটো ডাঙৰটো নানু গুটি আৰু এই সৰুটো মোৰ গুটি, এইটোত মোৰ 6 ওলায় আৰু এইটোত মোৰ 1 ওলায়, এইটোত 1 ওলায়, সেইটো কাৰণে মাইনা বাদে এহাই কৰি দিয়া। আৰু এইফালে ভিন্দ বহি আছিলে দেই, আৰু পাপাই মাংস বনাই আছে, এইখিনি হৈছে লোকেল চিকেন আৰু এইখিনি বনাই আছে। এতিয়া খাবলৈ হৈ গ'ল দেই, আৰু এইফালে আইতা দুজনী বহি আছে আৰু মাইনা বা সঞ্জু বা আৰু ভিনদেউ বহি আছে, এতিয়া খাবলৈ হৈ গ'ল। খাই মেলি হ'ল, এতিয়া কি কৰিছে চাওকচোন, বেডমিণ্টনখন মানে খেলি বুলি ওলাইছিলে, পৰিলে কি পৰিলে মোৰ হাদি মোৰ ভাই, এতিয়া যাবলৈ হৈ গ'ল। আৰু আজি ভাল লাগিলে ৰাতিটো, মানে আৰু নানুৰ লগত বেছি মানে খেলিলোঁ, তেনেকৈ ভাল লাগিলে, এতিয়া বাই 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 আৰু এতিয়া গ'লগৈ। হেল্ল' ফ্ৰেণ্ডছ, আৰু এতিয়া আলহী গ'ল, তাৰপৰা যোৱাৰ পিছত আৰু এতিয়া বাজিলে 9:21 হ'ল, তাৰপিছত সেয়াই আৰু এতিয়া গ'ল আৰু
এতিয়া মাহঁতে ভাত খাই আছে মা আৰু পাপাই ভাত খাই আছে আৰু মই আহি পেলাই মই সিহঁতৰ লগতে খাই দিলোঁ আৰু এতিয়া সেয়াই আৰু আজি তেনেকৈ ভাল লাগিলে আজি যিটোকে গধূলি সময়তহে আহিব বুলি পটককৈ ক'লে তো ভালো লাগিলে তাৰপিছত আহিলে এতিয়া ভাল লাগিলে আৰু বা ভিনদেউকো লগ পালোঁ লগতে বা সঞ্জুবাকো লগ পালোঁ নানু তাৰপৰা তেনেকৈ লগ পালোঁ আৰু আইতা দুজনীকো লগ পালোঁ ভাল লাগিলে তো সেয়াই আৰু যিহেতুকে আপোনালোকক মই মামাহঁতৰ ঘৰলৈ গ'লে দেখাওঁৱেই দুটামানত ব্লগত ওলাইছেই তো সেই বা আৰু ভিনদেউ ওলোৱা নাছিল নেকি আজি ওলাই গ'ল আৰু সেয়াই আৰু আজিৰ ব্লগটো ইমানেই আছিল যদি চাই ভাল পালে তেনেহ'লে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইকেইদিন মানে ব্লগবোৰ অলপ মানে কেতিয়াবা ভাল বিহু বতৰত ভাল ভাল ব্লগ মানে হয় কিন্তু কেতিয়াবা নহয় আৰু ব্লগবোৰ কেনেকৈনো হ'ব বুলি ভাবোঁ কিন্তু এইবোৰ ব্লগেই আপোনালোকক চাই ভাল পাব বুলি আশা থাকিলে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো আজিৰ ভিডিঅ'টো ইমানেই আছিল বাই।